এইসকল মানুহক মানুহ বুলি গণ্য নকৰি কুকুৰ মেকুৰীৰ দৰে ৰাস্তাত পেলাই দিছে, এইটো আমি কোনো পদ্ধতিৰে সহ্য নকৰোঁ। মুখ্যমন্ত্ৰীক স্পষ্টকৈ কৈছোঁ, ৰাজনৈতিক ক্ষমতা চিৰস্থায়ী নহয়। আপুনি মুখ্যমন্ত্ৰী হ'ব পাৰে, কাৰো অধিকাৰ কাঢ়ি লোৱাৰ অধিকাৰ কিন্তু ভাৰতীয় সংবিধানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিয়া নাই। চাওক, আজি বিশেষকৈ বাঘবৰ, বৰপেটা জিলাৰ বাঘবৰৰ এই অঞ্চলটোত যিধৰণে অমানৱীয় আৰু বেআইনীভাৱে যি উচ্ছেদ প্ৰক্ৰিয়া চলাই মানুহখিনিক যি ৰাস্তাত পেলাই দিলে এই ঠাণ্ডাৰ বতৰত, এই কাৰ্যক আমি বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰীৰ যি হিটলাৰী শাসন ব্যৱস্থা, অসমৰ যি মুখ্যমন্ত্ৰী স্বৈৰাচন্দ্ৰ যি চলাইছে, এই কাৰ্যক আমি প্ৰথমতে তীব্ৰভাৱে নিন্দা কৰিছোঁ, গৰিহণা দিছোঁ। বৰপেটা জিলা প্ৰশাসনক আমি তীব্ৰভাৱে নিন্দা কৰিছোঁ আৰু গৰিহণা দিছোঁ। আচলতে মুখ্যমন্ত্ৰী, মই স্পষ্টকৈ কৈছোঁ, মুখ্যমন্ত্ৰীৰ টাৰ্গেট চকী বহাত পিছৰ পৰা টাৰ্গেট হৈছে চকীখনৰ গৰিমা, সাংবিধানিক পদমৰ্যাদা তেওঁ সকলো পাহৰি গৈছে। তেওঁৰ এটাই টাৰ্গেট হৈছে, তেওঁ নেশ্যনেল লেভেলত হিৰো হ'ব লাগিব, তেওঁৰ গাদী সুৰক্ষিত কৰিব লাগিব। তাৰ কাৰণে এটা সহজ টাৰ্গেট কৰি লৈছে, অসমৰ মুছলমানসকল নিপীড়িত নিৰ্যাতিত গৰাখহনীয়া পীড়িত ৰাইজ ক'ত নিজৰ সতি সন্ততিক জীয়াই ৰাখিবৰ কাৰণে 20-25 বছৰ ধৰি চৰকাৰী ভূমিত বা আন কোনোবা NGOৰ ভূমি কিনি তেওঁলোকে ক'ত বসবাস কৰিছে, এইবিলাক তেওঁ বিচাৰি ফুৰিছে। আৰু বিচাৰি গৈ আজি এই চৰ অঞ্চলৰ মাজত, য'ত NGO এটাই আজি 20 বছৰ আগত গৰাখহনীয়া পীড়িত ৰাইজৰ যিটো নদীত মাটিবিলাক গুচি গৈছিল, তেওঁলোকৰ হাতত বিক্ৰী কৰি থৈ তেওঁলোকে ইয়াৰ পৰা গুচি গৈছে। সেই মানুহখিনি যেতিয়া জীৱন নিৰ্বাহ কৰি আছিল, সেই মানুহখিনিক তেওঁ টাৰ্গেট কৰি যোৱাকালি তেওঁ উচ্ছেদ কৰিছে। গতিকে এইটো সম্পূৰ্ণ এটা পৰিকল্পিত ষড়যন্ত্ৰ, অসমৰ মুছলমানসকলক তেওঁ নিক্ষেপ কৰিব বিচাৰিছে। তেওঁ যিহেতু পুলিচৰ গুলিৰে, গৃহ বিভাগৰ জৰিয়তে তেওঁ লাঠিৰে কোবাই হত্যা কৰিব নোৱাৰে, গতিকে তেওঁ বল্ডুজাৰ লগাই তেওঁ আইনৰ মেৰপাকত মানুহখিনিক আনি বা তেওঁ বিভিন্ন প্ৰকাৰে বেদখলকাৰী বুলি কৈ তেওঁ এই ধৰণৰ কাৰুকাৰ্যবিলাক মুছলমান হোৱাৰ কাৰণে কৰিছে। আৰু একমাত্ৰ মোৰ আক্ষেপ আৰু দুখ এইটোৱে যে আজি অসমৰ মুছলমান হোৱাৰ বাবে, আজি আমি ভাৰতীয় নাগৰিক, অসমীয়া, আজি ভাৰতবৰ্ষৰ কাৰণে, অসমৰ কাৰণে আমি সৰ্বোচ্চ ত্যাগ কৰাৰ পিছতো আজি কেৱল মাত্ৰ আমাৰ এটা এডোখৰ ভূমি নথকাৰ কাৰণে আজি মুখ্যমন্ত্ৰীয়ে এই ধৰণৰ মুছলমানৰ ওপৰত বুলডুজাৰ চলাইছে, মুছলমানৰ বুকুৰ ওপৰত বুলডুজাৰ চলাইছে, এইটো কোনো পদ্ধতিতে আমি সহ্য নকৰোঁ। মই স্পষ্টকৈ কৈছোঁ, আজি ইয়াত আহিছোঁ, ৰাইজৰ লগত কথা পাতিছোঁ, এইসকল মানুহক যদি দুই এদিনৰ ভিতৰত যদি বৰপেটা জিলা প্ৰশাসনে সংস্থাপনৰ ব্যৱস্থা নকৰে, সমগ্ৰ বৰপেটাতে কিন্তু ভয়াৱহ আন্দোলনৰ কাৰ্যসূচী ল'ম। লগতে আজি সমগ্ৰ অসমতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতিমূৰ্তি ৰাখ কৰিছোঁ। আৰু যোৱাকালিৰ পৰা দেখিছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গৃহ বিভাগৰ পুলিচে ভয় খাই অসমৰ বিভিন্ন জিলাৰ জিলা সভাপতিক ৰাতিৰ পৰা গ্ৰেপ্তাৰ কৰা আৰম্ভ কৰিছে। ইতিমধ্যে হিটলাৰী শাসন চলাই পুলিচে ইতিমধ্যে আমাৰ কেইবাজন জিলা সভাপতি, কেন্দ্ৰীয় বিষয়ববীয়াসকলক গ্ৰেপ্তাৰ কৰিছে বিভিন্ন জিলাত। লগতে আৰু অধিক আক্ৰমণক হৈ আমাৰ আমচুৰ কৰ্মকৰ্তাৰ বাইক পামচাৰ কৰি তেওঁলোকৰ বাইকবিলাক গাড়ীত উঠাই লৈ থানাত জব্দ কৰি ৰখা হৈছে। গতিকে জানাজা কৰিব কৈছে, আমাৰ আমচুৰ কৰ্মকৰ্তা জানাজা কৰিব কৈছে, সেই জানাজাৰ পৰা উঠাই লৈ গৈছে। গতিকে এনেকুৱা ধৰণৰ নিৰ্মম অত্যাচাৰ চলিছে। মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছোঁ, গৃহ বিভাগক কৈছোঁ, আপোনালোকে জানাজাত কিয় আৰু ক'তবা আমাৰ বুকুত গুলি সোমাই দিলেও আমাৰ যি আন্দোলন আজি ষ্টাৰ্ট হৈছে, এই আন্দোলন অসমৰ মুখ্যমন্ত্ৰীয়ে ৰোধ কৰিব নোৱাৰে। স্পষ্টকৈ কৈছোঁ, আন্দোলন আৰম্ভ কৰিছোঁ, অহা 21 তাৰিখৰ পৰা 4খন লক্ষাধিক মানুহৰ সমাগমেৰে নগাঁও, শোণিতপুৰ, বৰপেটা আৰু গোৱালপাৰা জিলাত আমি এখন সভা আয়োজন কৰিছোঁ। লক্ষাধিক মানুহৰ প্ৰতিবাদী সভা আমি আৰম্ভ কৰিছোঁ। তাৰপিছতো যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া এনেকুৱা ধৰণৰ হিটলাৰী শাসন মন্দ নহয়, তেনেহ'লে ইয়াৰ পৰিৱৰ্তে আৰু ভয়াৱহ আন্দোলন সমগ্ৰ অসমতে আৰম্ভ হ'ব। আমি মুখ্যমন্ত্ৰীক স্পষ্টকৈ কৈছোঁ যে আমি উচ্ছেদ বিৰোধী নহয়। আমাৰ কথা হৈছে, যিসকল ভূমিহীন গৰাখহনীয়া পীড়িত, যিসকলৰ মাটি নাই, তেওঁলোকক ভাৰতীয় সংবিধানে অন্য বস্ত্ৰৰ বাসস্থান দিয়াৰ অধিকাৰ দিছে, তেওঁলোকৰ অধিকাৰ আছে, সেই অধিকাৰখিনি দি তেওঁ উচ্ছেদ কৰক। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই অধিকাৰখিনি দিয়াটো দূৰৰে কথা। এইসকল মানুহক মানুহ বুলি গণ্য নকৰি কুকুৰ মেকুৰীৰ দৰে ৰাস্তাত পেলাই দিছে, এইটো আমি কোনো পদ্ধতিৰে সহ্য নকৰোঁ। মুখ্যমন্ত্ৰীক স্পষ্টকৈ কৈছোঁ, ৰাজনৈতিক ক্ষমতা চিৰস্থায়ী নহয়। আপুনি মুখ্যমন্ত্ৰী হ'ব পাৰে, কাৰো অধিকাৰ কাঢ়ি লোৱাৰ অধিকাৰ কিন্তু ভাৰতীয় সংবিধানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিয়া নাই। গতিকে এইবিলাক বন্ধ কৰিব লাগে আৰু মানুহখিনিক পুনৰ সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। নহ'লে সমগ্ৰ অসমত যি ভয়াৱহ আন্দোলনৰ কাৰ্যসূচী লৈ সংখ্যালঘু ৰাইজ আগবাঢ়িব, ইয়াৰ বাবেও যদি কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয়, সম্পূৰ্ণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দায়ী হ'ব। ৰাজনৈতিকভাৱে মানুহ ইমান তললৈ যাব নালাগে, ক্ষমতাৰ কাৰণে মানুহ ইমান তললৈ যাব নালাগে, মানুহক এনেকৈ ব্যৱহাৰ কৰিব নালাগে। সেই অসমবাসী ৰাইজক মই আহ্বান জনাইছোঁ, আজি অসমৰ মুছলমানসকল অসহায় হৈ পৰিছে, অসমৰ মুছলমানসকল আজি ৰাস্তাত আছে। গতিকে ধৰ্ম নিৰপেক্ষ হিন্দু, মুছলমান, খ্ৰীষ্টান, জৈন, সাংবাদিক বন্ধুসকল, বুদ্ধিজীৱী সকলকে মই আহ্বান জনাইছোঁ, এই মুহূৰ্তত অসমৰ মুছলমানসকলৰ যি অন্যায় কৰা হৈছে, এই অন্যায়ৰ প্ৰতিবাদত মুছলমানসকলৰ 1 মিনিট কাষত থিয় হ'বৰ কাৰণেও মই সকলো সমগ্ৰ অসমবাসী ধৰ্ম নিৰপেক্ষ ৰাইজক আহ্বান জনাইছোঁ।